নান্দনিকতাৰে ভৰপূৰ কাজিৰঙা। কাজিৰঙাৰ জলাশয়ত পৰিভ্ৰমী পক্ষীৰ জলকেলি, পৰ্যটনৰ সমল এতিয়া আলহী চৰাই। এয়া কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানত পৰিভ্ৰমী পক্ষীৰ জলকেলিৰ এক নান্দনিক দৃশ্য। পূৰ্বৰ দৰে কাজিৰঙাত পৰিভ্ৰমী চৰাই নাই যদিও কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ জলাশয়সমূহত দেখিবলৈ পোৱা গৈছে কিছু আলহী পক্ষীৰ প্ৰৱেশ। শীতৰ আগমনৰ লগে লগে কাজিৰঙালৈ আহিছে জাক জাক আলহী পক্ষী। ৰাছিয়া, নেডাৰলেণ্ড, ইউৰোপৰ উপৰিও হিমালয়ৰ পাদদেশৰ পৰা অহা আলহী পক্ষীয়ে মনোমোহা ৰূপ দিছে ৰাষ্ট্ৰীয় উদ্যানখনৰ। নৱেম্বৰ মাহৰ পৰা মাৰ্চ মাহ পৰ্যন্ত কাজিৰঙাত থিতাপি লোৱা এই আলহী পক্ষীসমূহ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পক্ষী পৰ্যটনৰ সমল। শীতকালত কাজিৰঙালৈ অহা নানান পক্ষী বিচৰণৰ মনোমোহা দৃশ্য উপভোগ কৰিবলৈ আহে দেশী বিদেশী পৰ্যটক। আনহাতে বিগত দুটা বছৰৰ পৰা কাজিৰঙালৈ অহা পৰিভ্ৰমী পক্ষীৰ গতিবিধি কিছু সাল সলনি দেখিবলৈ পোৱা গৈছে। বিশেষজ্ঞৰ মতে এয়া জলবায়ু পৰিৱৰ্তনৰ এক কাৰণ। কাজিৰঙালৈ আগমন ঘটা পৰিভ্ৰমী পক্ষীৰ সংখ্যা হ্ৰাস পোৱাটো এক চিন্তনীয় বিষয় বুলি অভিহিত কৰে কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ গৱেষণা বিষয়া ৰবীন্দ্ৰনাথ শৰ্মাই। ঠিক বিদেশী পক্ষী নহয়, মানে শীতকালীন প্ৰৱাসৰ কাৰণে আহে, বহুত চৰাই আহে, গৰমকালিতো আহে। আপুনি সোধাৰ নিচিনাকৈ শীতকালত আমাৰ চবতকৈ বেছি থিতৰাজ বা বাৰহেডেড গীজ আহে, গ্ৰে লেগ গীজ, নৰ্দাৰ্ণ পিণ্টেল, মালাৰ্ড, এনেকৈ আদি কৰি প্ৰায় 55টামান প্ৰজাতি ইয়াত আহে। কিন্তু আটাইতকৈ মানে চিন্তনীয় বিষয় হৈছে কি, ইহঁতৰ অহা সময়টো আৰু যোৱা সময়টো আজি কেইবছৰমানৰ পৰা আগৰ তুলনাত বেলেগ দেখা গৈছে। যেনে অক্টোবৰৰ 24 তাৰিখটো আছিলে আমাৰ এসময়ত লাষ্ট ডে, তাৰমানে অক্টোবৰৰ 24 তাৰিখৰ ভিতৰত আপোনাৰ প্ৰায় 2007-08 মানলৈকে গোটেইখিনি আহি যায়, গোটেই বাৰহেডেড গীজকে আদি কৰি গোটেইখিনি আহি যায়। কাজিৰঙাৰ পৰা অনুজ বেলৱাৰ প্ৰতিবেদন, ঈশান নিউজ।